नमस्कार, स्वागतम जनाइछो अन्य एटा भिडिओले। बंधु बान्धवी हकल, आपनालोकर बाबे खुबे टेस्टी एटा रेसिपी लई आहिछो। तार उपरिओ डायबेटिस रोगी हकलर कारणे खुबे प्रयोजन आरु हकलुए नाखाय नाखाय जदिओ आपनालोके मइनु केनेदरे रेसिपीटो बनाइछो साउ आहकसुन। ए मय मुगा लेटा लैछो 20টা আৰু মুগা লেটাখিনি মই হৰু হৰুকৈ কাটি লৈছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আমি প্ৰথমে মছলাখিনি যোগাৰ কৰি লৈছোঁ। আধা চামচ লৈছোঁ জিৰা পাউডাৰ আৰু আধা চামচ লৈছোঁ ধনিয়া পাউডাৰ আৰু ইয়া মই কাশ্মীৰ ৰেড পাউডাৰ লৈছোঁ আধা চামচ আৰু ইয়া লৈছোঁ হালধি আধা চামচ। আটাইখিনি মিক্স কৰাৰ পাছত মই ইয়াতে পানী অকণমান দি মিলাই লৈছোঁ। এতিয়া মই গেছত কেৰাহীখন পাতি ইয়াতে মিঠাতেল দিলোঁ আৰু তেলখিনি গৰম হোৱাৰ পাছত ইয়া মই লেটাখিনি ফ্ৰাই কৰি লৈছোঁ। অকণমান সময় ফ্ৰাই কৰি ল'ম আৰু ইয়াতে অকণমান নিমখ ছটিয়াই দিওঁ। ইয়া মই নিমখ দিছোঁ আৰু অকণমান ভাজ খোৱাৰ পাছতে মই এইখিনি কাঢ়ি থ'ম। প্ৰথমে মই মুগা লেটাখিনি বইল কৰি ল'লোঁ, কিন্তু আপোনালোকক মই ভিডিঅ' কৰি দেখুৱাবলৈ নহ'ল। এয়া হৈ গ'ল। মই এইখিনি এতিয়া এটা পাত্ৰত মই কাঢ়ি থওঁ। চাই থাকক ভিডিঅ'টো শেষলৈকে চাব। আৰু একেখিনি তেলতে মই এতিয়া ইয়াত প্ৰথমে দি দিছোঁ পিঁয়াজ। মই পিঁয়াজখিনি দি অকণমান সময় ভাজি থাকিম। আৰু এয়া এইকণ জলকীয়া অকণমান পৰিল, অলপ ৰঙচুৱা হোৱালৈকে মই পিঁয়াজখিনি ভাজি থাকিম। আৰু ইয়া পিঁয়াজখিনি ৰঙচুৱা পৰিল আৰু এতিয়া মই আদা ৰচুনৰ পেষ্ট অকণমান দিছোঁ, বহুত বেছিও দিয়া নাই। আৰু এতিয়া ইয়া মই সৰু সৰুকৈ কাটি থোৱা বিলাহী দিছোঁ। মই বিলাহী গুটিখিনি দিয়া নাই ইয়াত। আৰু ইয়া জলকীয়া, ভূত জলকীয়া কাটি দিছোঁ সৰু সৰুকৈ। বিলাহী টেঙাটো কাটিবৰ কাৰণে মই ইয়াতে আধা চামুচ চেনি দিছোঁ আৰু ইয়াত মই জোখমতে নিমখ দিছোঁ আধা চামুচ। আৰু এতিয়া দিম মই যিখিনি মছলা পেষ্ট বনাই থৈছিলোঁ এইখিনি মই ইয়াতে দি দিছোঁ। এতিয়া সকলোখিনি মিলাই মই অকণমান সময় ভাজি থাকিম, তেল এৰালৈকে ভাজিম। আৰু মোৰ ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকিব মইনো কেনেদৰে লেটা ভাজিখন বনাইছোঁ। আৰু আপোনালোকে যদিহে বনোৱা নাই এবাৰ মোৰ দৰে বনাই খাই চাব, খাবলৈ খুবেই ভাল লাগে। ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এতিয়া মই ইয়াতে লেটাখিনি ফ্ৰাই কৰি থোৱা লেটাখিনি ইয়াতে দি দিছোঁ। চাওক ইয়াতে মই মিলাই দিছোঁ, মানে এইখিনি অকণমান সময় ভাজিব লাগিব কাৰণ ইয়াতে মছলা পাতি যিখিনি মই বনাই থৈছিলোঁ সোমাব লাগিব। যদিও মই লেটাখিনি ফ্ৰাই কৰি থৈছিলোঁ, এতিয়া মই লেটা ভাজিখন ঢাকি ৰাখিলোঁ এক মিনিটমান। এয়া চাওক কি সুন্দৰকৈ তেল এৰিছে আৰু গোটেই মছলাখিনি সোৱাদটো মানে টেষ্টটো এই লেটাৰখিনিৰ কাটি লোৱা লেটাৰখিনিৰ ভিতৰত সোমাই গৈছে। খাবলৈ খুবেই ভাল লাগিব। আপোনালোকে যদিহে এনেদৰে বনাই খোৱা নাই বনাই খাই চাব। আৰু বহুত ধৰণে বনাই খাব পাৰি, সুদাকৈ ভাজি খাব পাৰি, মানে অকল পিঁয়াজৰ লগতো ভাজি খাব পাৰি, কিবা শাক চব্জিৰ লগতো ভাজি খাব পাৰি। আপোনালোকে সকলোৱে বনাই খায়, তথাপিতো মই এনেদৰে বনাই খাই ভাল লাগে বুলি আপোনালোকক দেখুৱালোঁ। আপোনালোকে কেনেকুৱা পালে জনাব। মুগা লেটাৰ ৰেচিপিটো যদিহে আপোনালোকে ভাল পালে লাইক কমেণ্ট কৰিবলৈ কেতিয়া নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। পুনৰ লগ পাম অন্য এটা ভিডিঅ'লৈ। আজিলৈ আহোঁ, ধন্যবাদ।